নে কি বঢ়িয়া এনেকৈ লোকেল সীমাবিলাক মাৰি থাকো কিন্তু যিটো আসল সীমা সেইটো কিন্তু এতিয়াও ধপাং পাং ও এলজিদা আমাৰ ঘৰ পৰা বাহি গৈ নিছে কুনি কুনি তহতুক ৰুমৰ পৰা বাহি কৰি দিছে মুৰা গট কওঁ এই কলিতা পুলিচ থাকোঁতে মাইকেল লাল নাই নাম ক নাম ক কচু নহয় নাম ক কি দুটকাহে আছিল দুটকা কি দুটকা ঐ দুটকা পয়সা নহয় নেকি ও মালিক খুৰা ছোৱালী বুলিহে এৰি দিছো কিন্তু দেই নহলে কথা বেয়া হৈ গলহেঁতেন ময়ো যোৰ হাতৰ মধ্য গৰু মৰা হয় ডেঞ্জাৰাছ বস্তু হয় কাজিয়া পেচাল নকৰিবি কথা পাতিব লাগিব ডেৰ টকা পইচা লৈ মোমাই চলি থকা মানুহ নহয় মোক নিশ্চয় মিছা কথা কৈছে ক'ত থ'ব পাৰে বাৰু অ' কেনেবাকৈ ধুতিৰ ভিতৰত জেপ নাইতো থাকিলেও ভৈৰৱী হয় মোৰ নাম ধুতি খুলি পইচা বাহিৰ কৰিম নহয় কি বুলি ভাবিছে ক'ত থ'ব পাৰে বাৰু নহয় মানে মোমাই হেৰি তোমাৰ বেগটো ক'ত বেগ অঁ কিহৰ বেগ নাই নাই মই একো বেগ অনা নাই মই কাপোৰ কেইটামানহে লৈ আহিছিলো তুমি কি ডেৰ টকাৰে চলি আছা নেকি অঁ ডেৰ টকাৰে চলি আছো তই ডেৰ টকা কম টকা বুলি ভাবিছ আৰু মই তোৰ তাত যে ডেৰ টকাটো থৈছো সেইটো নেহেৰুৱাবি এইটো হেৰুৱালে মই নিগমে মৰিলো ডেৰ টকাটো কথা চিন্তা কৰিছে চোৱা এতিয়া আমি কি খাম মুড়ি পেকেট এটা আনি থৈছো নহয় তাকে খাব লাগিব অৱশ্যে তই কি খাৱ সেইটো মই নাজানো হয়নে এতিয়া কি আমি মুড়ি খাই থাকিম হা ঐ তই মোক খোৱাবলৈ আহিছ নে তই খাবলৈ আহিছ হা মিছা কথা ক'লে কি হ'ব অনন্তই মোক জনমত নোখোৱা বস্তু খুৱাইছে তেজাল খাহী মাংস ৰসগোল্লা তাৰমানে পইচা পাতি সৰকোৱা নাইতো নাই নাই এনেকৈ এৰি দিব নোৱাৰি চে এতিয়া মই কি খাম মুড়ি খাইতো থাকিব নোৱাৰো কি চিন্তা কৰি আছো মুড়ি খাবি বুজিছ মুড়ি স্বাস্থ্যৰ পক্ষে বহুত ভাল আৰু কেইটামান খালেও বহুত খোৱা যেন লাগে আৰু কেইটামান পইচা দিলেও বহুত পায় বুজিছ কোৱা তোমাৰ মুড়িৰ কথা এই ৰচ ৰ পানী এগিলাচ এগিলাচ খাই লওঁ খাই লওঁ খাই লওঁ ঠিকে আছে পানীয়েই প্ৰাণ বুজিছ পানীয়ে প্ৰাণ এই কন্দা কথাখন নকৰিবিচোন এই উঠোন উঠ উঠ তহঁতি এনেকৈ কান্দি থাকিলে মই কেনেকৈ কাম কৰিম উঠোন উঠ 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 শুন কেওঁটৰ ওচৰলৈ আহিছ যেতিয়া কিবা এটা সমাধান হ'ব কন্দা কথাখন নকৰিবি গুৰুদেউ কিবা এটা কৰক সম্পত্তি পইচা এইচবটো গ'লে এতিয়া থকা ঠাইখনো হেৰুৱাব লাগিব যেন পাইছো ৰাম তহঁতি চিন্তা নকৰিবিচোন এই কাকতীয়া কি কৈছে ৰাজনৈতিক নেতাৰ দৰে এতিয়া সেই ভাৰতীয়বিলাকৰ দুৰ্দশা দেখি মৌন বৰ ধৰিলে নহ'ব নহয় মালিক কথাতে বেগকেইটা ধৰিবলৈ কৈছে আলোচনা কৰিহে জনাম বুলি কৈছে তইতে তাৰ আলোচনা কিবা এই চৰকাৰী কাৰবাৰবোৰৰ নিচিনা কৰিলে নহ'ব নহয় আলোচনা কৰিব তদন্ত কৰিব তাৰপিছত আশ্বাস দি পেলাই থৈ দিব বৰ ঝঞ্ঝত কৰি দিলি নহয় এই চাহ একাপ দে আকৌ অ' কেউদা দম এটা দি দিয়া নি কা এই গুণ্ডীজনীক অ সেইজনী এ মাৰিব খুজিছ হে এই ইয়াতে মই নমুনা পাই গৈছো বৰ সাংঘাতিক বস্তু বুজিছ নাই মতা কানো হয় জান কাটি অ গুৰুদেৱ ইয়াত কেনেবাকৈ ভাড়াত মাৰপিট কৰা মানুহ পায় নেকি অ এখেতে ঠিকেই কৈছে চুপাৰি দি দিওঁ এই গুণ্ডীজনীক ফিনিছ কৰি পেলাওঁ ডন ভায়া ভাড়াত পালেও খৰচো বহুত হ'ব নহয় এ খৰচ কৰিব লাগিলে কৰিম নহয় পাৰিবি ই কৰিব তো হয় নেকি অ তেনেহ'লে মই ডন ভাইক বিচাৰ লগাওঁ বুজিছ আচ্ছা এটা কথা কচোন আহত কৰিব লাগিব নে একেবাৰে নিহত কৰিব লাগিব আহতে ভাল হ'ব নেকি নাই নাই একেবাৰে নিহতয়ে ভাল হ'ব এই ঝামেলাবোৰ একেবাৰে শেষ হৈ থাকিব আকৌ পিছত খেলি মেলিহে কৰিব মৰিলে মানে ডেড বডিৰ কথা আছে নহয় মানে মই মৰাৰ কথাবোৰ বৰ বেয়া পাওঁ আত্মা চাত্মাৰ কথা আছে নহয় আচ্ছা তহঁতি আলোচনাটো কৰি সিদ্ধান্তটো ল'বি
মই ডন বা ভাই বিচার করো পয়সার কারণে হতি গলে নহব দেই চিন্তা নকরবি হয়ে যাব কেস যেতিয়া কেওটর আদালতত পড়িল একেবারে নেভাবিবে এইটু কথা হব যা যা দে যা যা কৃষ্ণ হব হব যা এতিয়া ডন বা ভাই কুট পোৱা যায় হব হৈ গল বুলিয়ে ধৰিব পাৰি দাদা ও দাদা দাদা এ শুনকচোন দাদা ওলাই কি হল তুমিহে মই আকৌ বোলো ইমান উধাটো খাই আহিছে কাৰোবাৰ কিবা হল বুলি ভাবিছিলো ৰবা মই এখেতক মাতি দিছো এখেতে বুজালে হব বুইছা মই বুজাব নাজানো হে ৰবা হেৰি শুনিছে হেৰি মানুহ এটা যে আপোনাক লগ পাবলৈ ৰৈ আছে দেখিছেনে নাই হয়তো তুমি ৰৈ আছা আহা তাৰ মানে তুমি যাবলৈ ওলাইছা যোৱা বুইছা য'তে থাকা ভালদৰে থাকিবা এটা কাম কৰিবা বুইছা পুৰণা কথাবিলাক মনত নেপেলাবা আৰু কেনেবাকৈ যদি মনত পৰে তেতিয়াহ'লে দোকানৰ পৰা আনিবা আৰু মাৰি দিবা ঐৰা মই প্ৰিঙৰ কথা কোৱা নাই টোপনি অহা ঔষধ মাৰি দিবা সেইটো ক'বলৈ অহা নাই আজি ৰাতিপুৱাই গম পালোঁ আমাৰ ছজনমানৰ বোলে চাকৰি পাৰ্মানেণ্ট হৈছে বাহ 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 কি ভাল খবৰ হে তেৰিকা এই কামটোকে আগত হোৱা হ'লে ইমান খেলি মেলি নহ'লহেঁতেন কি খেলি মেলি নহ'লহেঁতেন ঠিকেই হ'ল যি হ'ল আগতে যে এটালৈ গৈছিল সেইটো নহ'লে কেনেকৈ গম পালোহেঁতেন ৰাইট একদম শুদ্ধ কথা কৈছা আৰা নতুন চাকৰি নতুন মানুহ লৈ নতুনভাৱে নতুন কৰি নতুন নতুনকৈ জীৱন আৰম্ভ কৰা দাদা মই বৰ চিন্তাত পৰিছোঁ যেনে মানে মোৰ চাকৰি পাৰ্মানেণ্ট হোৱাৰ কথা এৰমাকক ক'লো নহলে বেলেগ কিবা এটা ভাবি থাকিব নহয় ভাল কৰিলা বুইছা নাই ভাল প্ৰস্তাৱ চাকৰি কৰাৰ ল'ৰা ইমান সহজ কথা অ দাদা আমাৰ এওঁ মানে আকৌ ঘূৰি আহোঁ বুলি কৈছে কি কৰোঁ কি সেইজনীক তুমি আনিবা ইমানবিলাক জনাৰ পাছতো নহয় মানে ইমান দিন থাকিলো যে পাহৰিবই পৰা নাই পাহৰিব পৰা নাই পাহৰিব নোৱাৰিলে পাছত কিন্তু বৰ দিগদাৰী হ'ব আৰু এটা কথা যিটো কথা তুমি পাহৰিছা সেই কথাটো কিন্তু তুমি মনত পেলাব নোৱাৰিবা নহ'লে বহুত তিতা হৈ যাব তোমাৰ মনে যিটো কয় তুমি সেইটোৱে কৰা মই তাইৰ ওচৰলৈকে যাওঁ নজনাকৈ কিমানে সুখেৰে দিন কটাইছে ময়ো নাজানো বুলিয়েই ধৰি ল'ম ন ঠিকে আছে যিটোকে ভাল দেখা কৰা কিন্তু এটা কথা বুইছা আমাৰ ভাড়া ঘৰত আৰু থাকিবলৈ নাহিবা মানে কিবা হজম কৰিব নোৱাৰিম বুইছা তোমাৰ হ'ব পাৰে আমাৰ নহ'ব মানে গতিকে তুমি অকণো বেয়া নাপাবা দেই এওঁ ঠিকেই কৈছে বুইছা আমাৰ অকণমান দিগদাৰ হ'ব সকলোৱেতো কথাটো গম পোৱা নাই মই ভাবোঁ তোমালোকে বেলেগ ভাড়াঘৰ পাবা য'তেই নাথাকা কিয় সুখেৰে থাকা মিলা প্ৰীতিৰে থাকা শুভেচ্ছা থাকিল ঠিক আছে আহিছোঁ বাৰু কি লাজ নাইকিয়া ল'ৰাও হাৰা লাজ নাইকিয়া বুলি নক'বা ইয়াকে প্ৰেম বুলি কয় বুইছা প্ৰেমে অতীত ভৱিষ্যত এইবোৰ নেচায় প্ৰেমে বৰ্তমানটো চায় এতিয়া চব ভাল হৈ যাব বুইছা বুইছা কমলা এয়াই হৈছে প্ৰেম প্ৰেমেই হৈছে জীৱন জীৱনেই হৈছে প্ৰেম প্ৰেম মানে হৈছে কি বুইছা প্ৰেমে বয়স নামানে প্ৰেমে সময় নামানে বুইছা নাই কিহে মানুহ দেখা দেখি নাই ফুটনি চুটনি হল নেকি নে কথা কি এ নহয় মই এইকেইদিন বিৰাট বিজি বুইছেনে উত্তৰ প্ৰদেশ উত্তৰাখণ্ড পাঞ্জাৱ গোৱা এইবিলাকত ঘূৰি ফুৰোতেই গৈছে অমিতেও মাতে নৰেণেও মাতে অ কেও কাহা হাই আহিয়ে না তাৰপিছত বুইছেনে নগ'লেও নহয় গোটেই মানুহখিনি জেগাই জেগাই বহুৱাই একেবাৰে আজৰি হৈ আহিছে বৰ কষ্ট হৈছে নহয় এ নক'ব হে বৰ জ্বালা ফটুৱা কথা কবলৈ ঠাই নাপালে হে আপোনাৰ লিভাৰ কিডনিক সকলো চিনি পোৱা এই মানুহটোৰ আগত এইবোৰ লেবেল নিদিব বুজিছে বেলেগৰ আগত দিব বুজিছে হ'ব বুজিছে যেতিয়া হ'ব মই মানুহ এজন বিচাৰি ফুৰিছো এই বৰা কি কথা কয় হে মানুহ
তাৰমানে আপুনি ইমান দিনে মানুহেই লগ পোৱা নাই। এ নহয় অ বৰা, আপুনি কথাবোৰ কিবা উল্টা পুল্টাকে ধৰে। মই বিশেষ মানুহ এজনৰ কথা কৈছো অ বৰা। আপোনাৰ হাতত মারপিট কৰা, ঘুচিয়া ঘুচি কৰা মানুহ চিনাকি আছে নেকি? মারপিট কৰা মানুহ, ঘুচিয়া ঘুচি কৰা মানুহ, আনো অ আছেতো সেলিম, সেলিম সেলিম, মারপিট কৰা তাৰ নাম আছে হয়নে? আপুনি জানে? মই জানো মানে, এইটো লাইনৰ সকলো মানুহে জানে। মই শুনিছোহে, আমি কিবা দেখি আছো নেকি? ভৰিকে নাম আছে কিন্তু, মাল কিন্তু ল'ব। এই মালটো ল'বই, ভকতৰ তেনেই কাম কৰি দিব নেকি? তেতিয়াহ'লে আপুনি চেলিমক বিচাৰি যাওক। ডেইলি বজাৰৰ পিছফালে যে জোৱাৰ আড্ডাটো আছে তাতেই বহে, বিৰাট বিজি মানুহ কিন্তু। ঠিক আছে, মই চেলিমক লগ কৰোঁগৈ। এই কাম এটা হাতত লৈছো বুজিছেনে, কৰি দিব নোৱাৰিলে বেয়া কথা হ'ব নহয়। আহোঁ বাৰু দেই, ধন্যবাদ, যাওক। ক'ৰবাত ভাল দান এটা পাইছে যেন পাইছো, ক'ত যে মাথা মাৰি ফুৰে নহয় মানুহটোৱে। মোৰ কি হৈছে বাৰু? হেৰি কিনো ভাবি আছে, যাওক আকৌ, ভাড়াঘৰ এনেকৈ নচলে নহয়, যাওকচোন, কথাটো কৈ থৈ আহক। সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, অন্নপূৰ্ণা, ঘি ইজ গুড, জুনিয়ৰ হৰলিক্স, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, মহিন্দ্রা জিটো, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর। দেও হইছে আপনি কি বলি কলা তুমি মোক? হ্যাঁ কি বলি কলা? দেও বলি গলু। দেও মোক দেও বুলি মাতিবলৈ তোমাক কোনে শিকালেহে? হে মোক কিবা টিলিঙা বুজা ছাত্ৰ কৰি ফুৰা পুৰোহিত বুলি ভাবিছা? হে বাছাদে ল'ৰাটোৰ দৰে সংস্কৃতৰ সতো নাজানে, সি আকৌ শ্ৰাদ্ধ কৰে? হেৰা এই জ্যোতিষ চৰ্চা মামুলি বস্তু নহয়, হে বিজ্ঞান, বিজ্ঞানৰ লগত। আমি সেই গ্ৰহবোৰৰ গতি সঞ্চাৰ নিৰীক্ষণ কৰিহে জ্যোতিষ চৰ্চা হয়, মামুলি বস্তু বুলি ভাবিছা? হেৰা হে টেলিস্কোপ লগাই যিবিলাক বস্তুৰ কথা কোৱা হয় নহয়, আমি হাত বা সৰু নিচাই কৈ দিব পাৰোঁ, তেওঁ আকৌ মোক দেও বুলি মাতে। মোৰ ভুল হৈ গৈছে দেউ। হ'ব, যদি কিবা দেখুৱাবলৈ আহিছা, মোৰ কিন্তু এতিয়া সময় নাই, মই বেলেগ কামত ব্যস্ত। নহয় মানে অকণমান জৰুৰী আছে, প্লিজ চাই দিয়ক না, প্লিজ চাই দিয়ক না, প্লিজ। তুমি কৈছা মই নাচাম? মই তোমাক নাচালে থাকিবই নোৱাৰো, মোৰ জীৱনত সকলোবোৰ কিবা খেলিমেলি হৈ গৈছে। চাই দিয়ক না এবাৰ হাতখন, প্লিজ। দিয়া শুন চাওঁ। বাহ, তোমাৰ হাতখন ইমান কোমল, মাজে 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 ঢৌ উঠিছে, আচলতে ইয়াত তোমাৰ মনৰ ভিতৰত উঠা ঢৌ। এইখন হাত নহয়, যেন ফুলৰ পাপৰি। বাহ, সকলোবোৰ গ্ৰহ নিজৰ নিজৰ স্থানত বিৰাজমান, কাকো আমনি নিদিয়াকৈ সকলোৱে নিজৰ নিজৰ কাম কৰি আছে। বাহ, কি সুন্দৰ হাত, হাতখনত যেন মোৰ চুমাৰ এটা পৰশ আঁকি দিব মন গৈছে। হেৰি কি কৰিছে এইবোৰ? হেৰা মই কোৱা নাছিলো ব্যস্ত আছো বুলি, যোৱা মোৰ এতিয়া সময় নাই, এনেই মানে দিগদাৰ কৰি থাকেহি। হ'ব, জোৰ কৰিলোঁ বুলি হাতখন কামুৰি পৰিব নোৱাৰি নহয়, জৰটি সি ওলাইছে ক'ৰবাৰ। দেৰি মোৰ কি হৈছে বাৰু? এই ল'ৰাটোকেনো বাৰু ভৈৰৱী বুলি ভাবিব লাগেনে? মোৰ শনি দশা চলিছে যেন পাইছোঁ দেই। শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, কৃষ্ণ কৃষ্ণ, কৃষ্ণ কৃষ্ণ, কৃষ্ণ। হেৰি কিনো ভাবি আছে, যাওক আকৌ, ভাড়াঘৰ এনেকৈ নচলে নহয়, যাওকচোন, কথাটো কৈ থৈ আহক। হৰা তামাম ভয় লাগিছে, বিৰাট কামোৰে চামোৰে বোলে। কিনো কথা কয় বাৰু,
এ মেকুৰী চেকুৰী সোমোৱা নাই নহয়। মানুহহে মানুহ হলে ইমান ভয় কৰিব লাগে নেকি? যাওক যাওক যাওক। দীপকক এনেকে ঘৰৰ পৰা উলিয়াই দিয়াটো মই কিন্তু একদম সহ্য কৰিব পৰা নাই। আৰে ল'ৰাটো উদাৰ বুলিহে এনেকে ৰুমটো এৰি দিলে, এতিয়া তাৰে থাকিবলৈ জেগা নাইকিয়া হ'ল। যাওক, দৰকাৰ পৰিলে চবকে উলিয়াই দিয়ক। তাকেহে, নহ'লে এটা কাম কৰা বুজিছা, তুমিও মোৰ লগতে ব'লা। মানে মেকুৰীৰ লগত মেকুৰীহে ফাইট। চৰি, মানে কথা হৈছে কি, মাইকী মানুহৰ লগত মাইকী মানুহে কথা পাতিব পাৰে। আৰু বুজিছা, তেখেতৰ সেইখন মুখ নহয়, কুঠাৰ চলে। কি কি কথা কৈছে আপুনি? আপুনি তেনেহ'লে ভাড়াঘৰৰ মালিক হৈছে কেলে? এজনী যদি সাধাৰণ ছোৱালীকে আপুনি কণ্ট্ৰল কৰিব নোৱাৰে, ভাড়াঘৰৰ মালিকৰ পৰা ৰিজাইন দিয়ক। নহয় মানে, এই হ'ব দিয়া, মই যাম, তুমি লগত নোযোৱা। মই যদি যাব লাগে তেনেহ'লে 108, 102, 104 কি আছে ৰেডি কৰি থওক, চিধা হাস্পাতাললৈ পঠিয়াহে মই ওলাই আহিম। এই নালাগে দিয়া, নালাগে দিয়া, মই অকলে যাম। হে ভগৱান, এল পি স্কুলত থাকোঁতে এণ্টি টিটেনাছ লৈছিলোঁ, চাবা আৰু। আকৌ যদি পুলিচ চুলিচৰ কিবা খেচ হ'বলৈ হয়, আমাৰ দুটা নাম ল'বই। সেইটো হয়, ঔৰি তাই মৰাৰ পিছত যদি পেটাত মাহ হৈ আমাক ডিষ্টাৰ্ব কৰে। ঔৰি এতিয়া কি কৰিম বুলি ভাবিছে? আমিনো কি কৰিম, মালিকে য'তে থাকিব লগত ততে থাকিম। কেনেবাকৈ যদি সেই ৰুমৰ ভিতৰতে থাকিবলৈ দিয়ে তেতিয়া? অঁ কথাটো হয় হে, তেতিয়া তেতিয়া এটা কাম কৰিম, আপুনি আধা ৰাতি শুব, মই আধা ৰাতি শুম, পাল পাতি পাল পাতি। অঁ সেইটো হ'ব, বাঘিনীৰ লগত থকাটো কম ডাঙৰ কথা জানো। ঔৰি আমি বাহিৰত থাকোঁতে যদি তাই বুঢ়াৰ পৰা সকলো সহকাৰ লয় তেতিয়া কি হ'ব? নোৱাৰে খুৰা, হয় ইমান সহজে সম্পত্তি কাকো নিদিয়ে। অৱশ্যে পেহীক যথেষ্ট মৰম কৰিছিলে, এজনীয়ে ভনীয়েক আছিলতো। সেই পেহীয়ে কৰে জীয়েক নহয় জানো এই গুণ্ডীজনী? জীয়েকহে, খুৰাই যে ইমান সহজে সম্পত্তি দিব মোৰ মনে নধৰে। অ' গুৰুদেৱে বা ভাই বা দন পালেনে নাই? এ গুৰুদেৱে যোগাৰ কৰিব, গুৰুদেৱ সাংঘাতিক বস্তু হয়। পিছে একেবাৰে মৰাটো ভাল নহ'ব নি? একেবাৰে নামাৰিলে পিছলৈ যে দিগদাৰ দিব খাটাং। আকৌ যদি পুলিচ চুলিচৰ কিবা খেচ হ'বলৈ হয়, আমাৰ দুটা নাম ল'বই। সেইটো হয়, ঔৰি তাই মৰাৰ পিছত যদি পেটাত মাহ হৈ আমাক ডিষ্টাৰ্ব কৰে, মোৰ মানে ভূত চুতলৈ বৰ ভয় লাগে বুজিছে। মোৰ আকৌ ভূত চুতলৈ ভয় নালাগে, আমাৰ এই ইন্দ্ৰবেজে দিয়া তাবিজ আছে। ক'ত গ'ল ইহঁত? মই আলোচনা কৰিবলৈ যাব ওলাইছো, সমস্যাৰ সমাধান নিশ্চয় হ'ব, বুজিছা নাই? অ মালিক খোৱা, ৰ'বচোন ৰ'ব। অ মালিক খোৱা, মোক মোৰ কিন্তু অধিকাৰ লাগিবই, এই খিলঞ্জীয়াৰ এই অৱস্থা হৈছে, সকলোকে মোৰ ৰুমটোত থাকিবলৈ এৰি দিম। অ খোৱাদেউ, সেইজনী ইয়াৰ পৰা সোনকালে খেদাৰ ব্যৱস্থা কৰক। কেনেবাকৈ যদি এই ভাগৰ মানুহক কামুৰিবলৈ হয় নহয়, জলাতংক হ'ব যে খাটাং। কিন্তু তাই এতিয়া মতা মাইকী মানুহ, গতিকে মোৰ অলপ ভয় লাগিবই দেচোন। হ'ব দে, তহঁতে ইয়াতে ৰ, মই আলোচনা বিলোচনা কৰি আহোঁ, তহঁতে চিন্তা কৰি থাক। এই কিবা বোলে তহঁতে চিন্তা নকৰিবি, নিশ্চয় কিবা এটা সমস্যাৰ সমাধান হ'বই। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস মল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট। এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক। ইনো হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সাথে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স,
Amul the Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, PregaCam, Pregnancy Detection Kit, Ab Khushkhabri Ghar Baithe, Indica EG Hair Color, Mahindra Gito, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR.